পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাথো কেইটামান দিন বাকী আছে আৰু সেই সময়তে বিপণীসমূহ ভৰি পৰিছে নানান ৰঙী বিৰঙী লাইটেৰে। এই দৃশ্য হৈছে টঙলাৰ বিবেক ইলেক্ট্ৰনিক্সৰ, এইদৰে সুন্দৰকৈ সজাই পৰাই তোলা হৈছে যিহেতু দীপাৱলীলৈ মাজত মাথো কেইটামান দিন বাকী আছে আৰু যিহেতু গ্ৰাহকসকলৰ ভিৰ বাঢ়িছে দোকানত। আৰু এইদৰে আচলতে নানান ৰঙী বিৰঙী পাইপ লাইটৰ পৰা আৰম্ভ কৰি বিভিন্ন লেচু লাইটৰ পৰা আৰম্ভ কৰি সকলো লাইটেৰে ভৰি পৰিছে দোকানসমূহ আৰু এইদৰে সজাই পৰাই তোলা হৈছে দোকানসমূহ। আৰু এইদৰে প্ৰতি বছৰেই এই দোকান বিবেক ইলেক্ট্ৰনিক্সে যি দীপাৱলীৰ সময়ত তেওঁলোকে আচলতে বিশেষ বিশেষ কিছুমান বস্তু আনে আৰু যি বস্তু অতি সস্তা মূল্যত তেওঁলোকে আচলতে গ্ৰাহকক যোগান ধৰে। আৰু এইদৰেই বিভিন্ন সামগ্ৰীয়ে ভৰি পৰিছে ৰঙী বিৰঙী লিচু লাইটৰ পৰা আৰম্ভ কৰি নানা ৰঙী পাইপ লাইটৰ পৰা ভৰি কৰি সকলো আচলতে ভৰি পৰা পৰিলক্ষিত হৈছে তেওঁৰ দোকানত। আৰু এইদৰে আচলতে ওদালগুৰি চহৰৰ বিভিন্ন বিপণীতে আচলতে এইদৰে নানান ৰঙী বিৰঙী লাইটেৰে ভৰি পৰা পৰিলক্ষিত হৈছে। কিছু গ্ৰাহক আছে, তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কি ক'ব, কেনেকুৱা প্ৰস্তুতি দীপাৱলী। হয়, লাইট ল'ব আহিছে, লাইট অলপ চাব আহিলোঁ বাৰু, যিহেতু পোহৰৰ উৎসৱ দীপাৱলী। পোনপ্ৰথমে আমি সমূহ অসমবাসী ৰাইজক দীপাৱলীৰ ইয়াৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লাইট ল'ম বুলি আহিলোঁ অকণমান টাউনৰ ফালে ওলাই। প্ৰস্তুতি কেনেকুৱা এতিয়া? প্ৰস্তুতি ঠিকেই আছে, কিন্তু ইয়াৰ মাজতে এটা কথা কৈ দিওঁ, মানে মূল্য বৃদ্ধিয়ে আচলতে কোঙা কৰিছে। চৰকাৰলৈ দীপাৱলীৰ সময়তে মই অনুৰোধ জনাইছোঁ যে মূল্য বৃদ্ধি যাতে অলপ হ্ৰাস কৰি দিয়ে, দৰিদ্ৰ দুখীয়া মানুহখিনি যাতে পোহৰৰ উৎসৱটো ভালদৰে উদযাপন কৰিব পাৰে, আৰু দোকানীসকলেও কৈছোঁ যাতে বেছি দাম নাৰাখে তেনেকুৱা। যিহেতু দীপাৱলীৰ লাইট পোহৰৰ উৎসৱ বুলি কোৱা হয়, স্মাৰ্ট মিটাৰে কিবা প্ৰভাৱ পেলাব নেকি? নিশ্চয়, আমি স্মাৰ্ট মিটাৰত এতিয়া আমি বহুতো সময়ত আমি যুৱ ছাত্ৰ পৰিষদে আচলতে বহু সময়ত বহুত দাবী আমি উত্থাপন কৰি আহিছোঁ, ধৰ্ণা কাৰ্যসূচীও ইতিমধ্যে লৈছোঁ আমি। আচলতে পোহৰৰ উৎসৱ বুলি কওঁতে আচলতে কাৰেণ্টৰ কথাটো আহি পৰিবই, গতিকে যিটো আমাৰ স্মাৰ্ট মিটাৰৰ যিটো ইউনিট, এই ইউনিটটো যিটো হাৰত বাঢ়িব ধৰিছে, আকৌ এটকা বঢ়া বুলি আমি শুনিছোঁ, গতিকে পোহৰৰ উৎসৱৰ জেগাত কিবা বেলেগ উৎসৱহে যাতে নহয়গৈ তাৰ প্ৰতিও আমি চৰকাৰক আমি লক্ষ্য ৰাখিব অনুৰোধ জনাইছোঁ যাতে মূল্য বৃদ্ধিটো অকণমান হ্ৰাস কৰে তেওঁলোকে। হয়, আৰু কিছু লোক আছে, তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কি ক'ব, কেনেকুৱা দীপাৱলীৰ প্ৰস্তুতি। হয়, পোনপ্ৰথমে আপোনালোকলৈ দীপাৱলীৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, লগতে সমগ্ৰ অসমবাসীলৈ পোহৰ উৎসৱ দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। হয়, আমি আমাৰ প্ৰস্তুতি ভালেই, কিন্তু আটাইতকৈ ডাঙৰ কথা হৈছে যে মূল্যবৃদ্ধিয়ে আমাৰ ৰাইজক কঙা কৰিছে। যিহেতু আচলতে পোহৰৰ উৎসৱ হ'ব লাগিছিলে আমাৰ মাটিৰ চাকি আৰু তেলেৰে, কিন্তু যিটো মিঠাতেলৰ যিটো মূল্যবৃদ্ধি, সেই মূল্যবৃদ্ধিয়ে আমাক ঠেলি দিছে আৰ্টিফিচিয়েল লাইটলৈ। আৰু তাৰ ওপৰতো এটা কথা হৈছে যে স্মাৰ্ট মিটাৰে আমাক জলকলক খুৱাইছে যে আমি কেনেকৈ এতিয়া কি ক্ৰয় কৰিম, আমি সেইটোহে আমাৰ চিন্তা হৈছে। হয়, পাতিবও লাগিব, উদযাপন কৰিবও লাগিব, তাৰ মাজত উদযাপন কৰিবই লাগিব, কিন্তু আমি এতিয়া বিপাঙত আমি মাটি চাকি ব্যৱহাৰ কৰিম নে আৰ্টিফিচিয়েল লাইট ব্যৱহাৰ কৰিম, দুয়োটাৰ ফালৰ পৰা আমাক ৰাজ্যক জলকলক খুৱাইছে চৰকাৰখনে। এক আপোনাৰ তেলৰ দাম, এক আপোনাৰ স্মাৰ্ট মিটাৰৰ লুণ্ঠন, সকলোৱে আমাক জলগাওক খুৱাইছে। আমাৰ চৰকাৰলৈ এই দীপাৱলীৰ এটাই অনুৰোধ যে ৰাইজলৈ অকণমান মূৰ দাঙি চাওক, আপোনালোকে মূল্যবৃদ্ধি ৰোধ কৰাৰ চেষ্টা কৰক। তথাপিতো ইয়াৰ পৰা ইয়াৰ লগতে আৰু এটা ৰাইজ অসমৰ ৰাইজক আমি অনুৰোধ জনাব বিচাৰোঁ, যুৱ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা পাৰাপক্ষে আপোনালোকে সেউজ দীপাৱলী উদযাপন কৰাৰ চেষ্টা কৰক, ফটকা ফুটোৱাৰ পৰা আপোনালোকে বিৰত থাকক, কাৰণ গমেই পাইছে যে প্ৰদূষণে আমাৰ যিটো পৰিৱেশ বিনষ্ট কৰি গৈছে, চৰাই চিৰিকটি বহু ইতিমধ্যে নোহোৱা হৈছে। ইয়াৰ এই সেউজ দীপাৱলী আপোনালোকে এইবাৰ উদযাপন কৰি চৰাই চিৰিকটিক অকণমান সকাহ দিয়ক, সেই তাৰে আমাৰ কামনা কৰিলোঁ আমি। মোৰ লগত যি বিক্ৰেতাগৰাকী আছে তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম, প্ৰতি বছৰে আপুনি বিশেষ বিশেষ কিছু বস্তু আনে আৰু এইবাৰ এইবেলি আপোনাৰ তাত বিশেষ বিশেষ কেনেকুৱা লাইট পোৱা যায়? এতিয়া নতুন মাল এইবাৰ ওলোৱা নাই, এনেকা মানে যোৱা মডেলৰ আছে, যোৱা বছৰত যিটো মডেল আছে সেইটো মডেলে আছে, এইবাৰ নতুন দুই এটা ওলাইছে, বেছিকৈ ওলোৱা নাই, আগৰ দৰে আছে মালগিলা। দামবিলাক কেনেকুৱা হৈছে? দামবিলাক অলপ বৃদ্ধি হৈছে এইবাৰ, অলপ যোৱা বছৰলৈ কম আছিলে, এইবাৰ অলপ বৃদ্ধি হৈছে। আপোনাৰ দোকানত অতি সস্তাত পোৱা কি বস্তু আছে লাইটৰ ভিতৰত? চাকিৰ ভিতৰত 10 টকা পাৰ পিচ চাকি পাব, এতিয়া পাৰ পিচ 10 টকা, পানী দিয়া জ্বলা, পানী দিয়া চাকি, পানী দিয়া চাকি, এই তেলৰ দাম বহুত হ'ল, পানী দিয়া চাকিয়ে চলিব এতিয়া, এয়া পানী দিয়া চাকি, এইটো 10 টকা পাৰ পিচ। কেনেকুৱা লাইট বেচা বিক্ৰী? বেচা বিক্ৰী এইবাৰ মন নহয়, চবৰে বেয়া, ইমান ভাল নহয়। আৰু দ্বিতীয় কথা, চলি আছে টুকটাককৈ, ইমান ভাল নহয় আৰু, আৰু মালৰ ৰেটটো অলপ বেছি বাঢ়ি আছে এইটো কাৰণে। আৰু আশা কৰোঁ বিবেক ইলেক্ট্ৰিকৰ আপোনাৰ গোটেইখিনি ৱাৰিঙৰ বস্তু পাব, বিল্ডিঙৰ ৱাৰিং হওক, নৰ্মেল ৱাৰিং হওক, এইগিলা বস্তু পাব। ৰেট
মানে পাব কোয়ালিটি পাব মালত হয় এটা কথা কব লাগিব যে এইদৰে আসলে সমগ্র এই দোকানখনে আসলে এইদৰে লাইটেৰে ভৰাই পেলাইছে আৰু এটা কথা কব লাগিব যেতিয়া মূল্যবিধিয়ে অলপ জুৰুলা কৰিছে যদিও কিন্তু মানুহে দীপাৱলী উদযাপন কৰি উদযাপন কৰিব লাগিব কিন্তু এটা কথা কব লাগিব এইদৰে আসলে প্ৰতি বছৰে এই বিবেক ইলেকট্ৰনিক্সত আসলে মানুহে ভিৰ কৰে আহি যেতিয়া বিভিন্ন নানান ৰঙী বিৰঙী লাইটেৰে ভৰি পৰে দোকান আৰু এইদৰে ৰাজ্যে উদযাপন কৰিবলৈ প্ৰতি প্ৰস্তুত হৈছে দীপাৱলী আৰু সকলোৱে আচলতে যি স্মাৰ্ট মিটাৰৰ যি মানুহৰ মাজত এক আতংকৰ সৃষ্টি কৰিছে তাৰ মাজত যি মিঠাতেলৰ দাম বাঢ়িছে তাৰ পিছতো কিন্তু মানুহ যিহেতু দীপাৱলী সকলোৱে পালন কৰিব লাগিব সেইবাবে আচলতে সকলো ওলাই আহিছে দোকানলৈ ভিৰ কৰিছে আহি তেওঁলোকে সামগ্ৰী ক্ৰয় কৰাত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ